নমস্কাৰ বন্ধুবান্ধীসকল, ভিজ্ঞাসী গডফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, আজি আপোনালোকক এই ভিডিঅ'টোত জনাম, ছাগলীৰ যদি সাধাৰণ পায়খানা হয় তেতিয়া আমি কি মেডিচিন দি ভাল কৰিম, আৰু আটাইতকৈ ডাঙৰ কথা, যদি সাধাৰণ পায়খানা হয় তেতিয়াহ'লে আমি কৰা কিছুমান ভুলৰ বাবে হয়তো সেই বেমাৰটো ডাঙৰ হৈ যাব পাৰে আৰু আমি সেইখিনি মেডিচিন দিলেও হয়তো ভাল নোহোৱা হ'ব পাৰে। কিন্তু সেই কাৰণটো আপোনালোকে জানিলে আপোনালোকে নিজেই কৰিব পাৰিব, ইমান কঠিন নহয়। কিন্তু নজনাৰ কাৰণে কেতিয়াবা এনেকুৱা ভুলবোৰ হয়, গতিকে সেইখিনি সকলো কথা আপোনালোকক ধুনীয়াকৈ বুজাই ক'ম বন্ধুসকল। এতিয়া চাওক, যদি আপোনাৰ ছাগলজনী সাধাৰণ পাতল পায়খানা হৈছে তেতিয়া আপুনি প্ৰথমতে লক্ষ্য কৰক যে সেই পাতল পায়খানাটো কিহৰ কাৰণে হৈছে। ধৰি লওক কেইবাটাও কাৰণ হ'ব পাৰে। যদি আপুনি পেলুৰ মেডিচিন সময়মতে খুওৱা নাই তেতিয়াও পাতল পায়খানা হ'ব পাৰে, তে তাৰ মেডিচিন বেলেগ হ'ব। আৰু মানে পেলু যেতিয়া বাঢ়ি যায় তেতিয়া কি হয়, যিটো পায়খানা হয় তে তাৰ মেডিচিনটো অলপ বেলেগ হয়। তে সেইখিনি বিষয়ে মই ধুনীয়াকৈ ভিডিঅ' দিয়া আছে, কিন্তু সাধাৰণ মানে পায়খানা হ'লে কি কৰিব লাগে সেইটোৰ বিষয়ে মই আজি এই ভিডিঅ'টোত জনাম আপোনালোকক। এতিয়া চাওক, যদি ধৰি লওক আপোনাৰ ছাগলজনীয়ে পায়খানা কৰিছে, আপুনি প্ৰথমতে লক্ষ্য কৰিব ছাগলজনীক আপুনি কি খাবলৈ দিছে। কিবা আপুনি খাবলৈ দিয়া বস্তুত কিবা গেলা পচা বস্তু আছে নেকি, তাৰ কাৰণে পায়খানা হৈছে নেকি। আৰু হয়তো কেতিয়াবা ছাগলী মানুহৰ পৰা এৰা খাই হওক বা কিবা এটা অজানিতে মানে গৈ পেলাই কি হয়, আমি নজনাকৈ কেতিয়াবা কি কৰে, চাউল বা ধান এনেকুৱা জাতীয় দানাই হওক তে কি কৰে, বেছিকৈ খাই দিয়ে। তে বেছিকৈ খাই দিয়াৰ ফলতো পাতল পায়খানা হ'ব পাৰে। যদি চাউল বেছিকৈ খায় তেতিয়াতো পাতল পায়খানা হ'বই, আৰু ধান খালেও হয়। কেতিয়াবা যদি এৰি দিওঁ আমি, কেতিয়াবা ধাননিত গৈ যদি ধান খায়গৈ তেতিয়াও পাতল পায়খানা হ'ব পাৰে। তে প্ৰথম আমি সেই কাৰণটো আমি বাছি ল'ব লাগিব, আমি নিজেই বিচাৰিব লাগিব যে কি কাৰণে হৈছে। এতিয়া যদিহে কিবা চাউল বা আপোনাৰ তেনেকুৱা দানা চানা খাই পেলাই যদি পাতল পায়খানা কৰিছে তেতিয়া কিন্তু আপোনালোকে যিটো ভুলৰ কথা মই কৈছোঁ সেইটো ভুল কেনেকুৱা হয় চাওক। আমি পাতল পায়খানা হোৱা দেখিয়ে যদি আমি পাতল পায়খানা বন্ধ হ'বৰ কাৰণে আমি মেডিচিন ইউজ কৰোঁ তেতিয়া কিন্তু বিপদজনক হ'ব, মানে কি হ'ব, ছাগলজনী অসুস্থ আৰু বেছি হ'ব পাৰে। তেতিয়া কি কৰিব লাগিব চাওক, প্ৰথমতে সেই যিখিনি চাউল খাইছিলে বা ধান খাইছিলে সেইখিনি পেটৰ পৰা ওলাব দিব লাগিব। এতিয়া ধৰি লওক আপোনাৰ আজি চাউল খাইছে, কাইলৈ ৰাতিপুৱালৈ যদি পাতল পায়খানা কৰিছে তেতিয়াহ'লে ৰাতিপুৱা আমি মেডিচিন ইউজ কৰিব নালাগে। মই মোৰ ফাৰ্মত যেনেকৈ মই ইউজ কৰোঁ মই সেইখিনি কথা আপোনালোকক জনাইছোঁ, বাকী আপোনালোকে নিজৰ ডক্টৰৰ পৰামৰ্শ লৈ পেলাই কৰিব। এতিয়া চাওক, সেই যিখিনি পেটলৈ গৈছে চাউলখিনি সেইখিনি বেয়া হৈছে কাৰণে, মানে সেইখিনি পেটত অসুবিধা কৰিছে কাৰণে পায়খানাটো হৈছে। এতিয়া যদি আমি তাক বন্ধ কৰি দিওঁ তেতিয়া সেইখিনি ভিতৰতে থাকিব, ফলত কি হ'ব, গেছ বা এনেকুৱা বিভিন্ন ধৰণৰ সমস্যা আহিব পাৰে। গতিকে আমি সেইখিনি প্ৰথমতে সেই পাতল পায়খানা হৈ পেলাই সেই বস্তুখিনি ওলাই যাব দিব লাগে। যেতিয়া আমি ধৰক অলপ সময় ধৈৰ্য ধৰিম, ধৰি লওক অকণমানটো কষ্ট পাবই কিন্তু উপায় নাই, যিহেতুকে খালেই আমিতো পেটৰ পৰা নিজে উলিয়াব নোৱাৰোঁ, পায়খানাৰ দ্বাৰা ওলাব লাগিব। তে যদি সেই ৰাতিপুৱা সময়ত খাইছে, আবেলিলে পাতল পায়খানা কৰিছে, তেতিয়া আপুনি অসময় 3-4 ঘণ্টা 5 ঘণ্টা তেনেকৈ পাতল পায়খানা কৰি থাকিব দিয়ক। কৰি থকাৰ পিছত আপোনালোকে খালি এটাই ধ্যান ৰাখিব, যেতিয়া তেনেকৈ কৰি থাকিব আপোনালোকে যিমান পাৰে পানী খুৱাব, পানীটো আপোনালোকে দি থাকিব ছাগলীক। পানী খাব বিচাৰেও ছাগলীয়ে, একেবাৰে পানী নোখোৱা ছাগলীও তেনেকুৱা সময়ত পানী খাব বিচাৰে, তে আপোনালোকে পানী খুৱাব যিমান পাৰে। তাৰপিছত কি কৰিব, যেতিয়া 4-5 ঘণ্টা 6 ঘণ্টা যেতিয়া পাতল পায়খানাটো হৈ যাব তেতিয়া পেটটোৰ সেই বেয়া বস্তুবোৰ ওলাই যাব, তাৰপিছত আপোনালোকে পায়খানাটো বন্ধ হ'বৰ কাৰণে আপোনালোকে মেডিচিন ইউজ কৰিব লাগিব। তে সেইটো চাওক, সাধাৰণ পাতল পায়খানাৰ কাৰণে আপোনালোকে ফাৰ্মাচীত পাই যাব চিপ্লক্স টিজেড। সেই চিপ্লক্স টিজেডটো আনিব, আনি পেলাই আপোনালোকে যদি সেই ডাঙৰ টেবলেটটো পায়, যিটো ভেটেনেৰী যিটো ডাঙৰ টেবলেট সেইটো যদি আপোনালোকে পাই যায় তেতিয়াহ'লে আপোনালোকে 15 কেজি 10 কেজি 12 কেজি এনেকুৱা থকা ছাগলীক আধা টেবলেট দিলেই হৈ যাব। আৰু যদি তাতকৈ সৰু আছে তেতিয়া তাতকৈ অকণমান কমাই দিব, 4/4 দিব। আৰু যদিহে আপোনালোকে সৰু টেবলেটটো পায়, আচলতে সৰু টেবলেটটো ইমান কাম নকৰে, পাৱাৰ কম থাকে, সেইটো পালে আপোনালোকে সেইটো এটাই খুৱাব লাগিব। আৰু ডাঙৰ ছাগলী হ'লে কিন্তু সেইটো এটা খুৱালে কামত নাহেই, গতিকে আপোনালোকে পৰাপক্ষত বিচাৰিব চিপ্লক টিজেট ডাঙৰটো আনিবলৈ, সেইটো আনি পেলাই আপোনালোকে আধা খুৱাব, আৰু সৰু হ'লে তাক ভাগ কৰি তেনেকৈ আপোনালোকে মিলাই ল'ব। সেই বিষয়ে ধুনীয়াকৈ দিয়া আছে, 4/4 কৰিব। তাতোতকৈ যদি সৰু 1.5-2 মহীয়া পোৱালি হয় তেতিয়াতো আমি কিছুমান হোমিওপেথিক মেডিচিনৰ দ্বাৰা ঠিক কৰিব পাৰোঁ, চাইনা বুলি এটা মেডিচিন আছে, সেইটো যদি আমি ইউজ কৰোঁ তেতিয়াহ'লে সেইটোতেই ভাল হৈ যায়। তাতকৈ ডাঙৰ হ'লে এই টেবলেটটো তেনেকৈ ভাগ কৰি পেলাই খুৱাব, তেনেকুৱাতে ভাল হৈ যাব। কিন্তু খালি এটা কথাই ধ্যান ৰাখিব, এই যিটো পেটলৈ বেয়া বস্তু কৈছে সেইখিনি খালি ওলাব দিব। তেনেহ'লে বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ। আপোনালোকৰ সুন্দৰ সুন্দৰ মতামতবোৰ কমেণ্টত জনাবলৈ নাপাহৰিব, জনালে খুব ভাল লাগে বন্ধুসকল। তেন্তে পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।